মাসালাকায় আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আরু জুনিয়র হরলিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। মানে আজিকালি বোলে বড় কথা পাহৰ হৈছোঁহে, মানে মোৰটোত বৰ বেয়াকে ঝাটকা লাগিল নহয়। মোক অৱশ্যে ইঞ্জিনিয়াৰজনে কৈছে আচমতে ঠিক হৈ যাব বুলি। কোন ইঞ্জিনিয়াৰে ক'লে? এইটোতো ইঞ্জিনিয়াৰৰ কাম নহয়, ডাক্তৰৰহে কাম। ডাক্তৰজনে কৈছে মোক। নহ'ব দোস্তি, তোমাক মই ডক্টৰৰ ওচৰলৈ নিবই লাগিব। ঠিক কৰিম আৰু ক'ম, মই ছোৱালী পচন্দ কৰিছোঁ, বিয়া পাত সিদ্ধা কথা। হেনাই হলি আমাৰ পিতিৰ লগতো আলোচনা কৰি চাব পাৰে। আমাৰ পিতিৰ হাতত বহুত আপীৰ খবৰ আছে। মোটামুটিভাৱে ক'বলৈ হ'লে লোৱাৰ নলবাৰী, বৰপেটা, কামৰূপ আদি কেইখনমান জিলা বাদ দি গোটেই অসমতে বানপানী। হাও ঔষধ ধৰি গোটেই অসমৰ পিপ্ৰাগিলা আহি আমাৰ পৰা গতত উঠিয়ান পাওঁ। মিহিৰাম মাষ্টাৰৰ বাপাকো এনেকে পায়স শুয়ে পতাব লাগিব। একদম খাবলৈ মন নাছিল বুঝা, সপোনৰ ভোগ বুলি কোৱা কাৰণেহে খালো। নাখলি মোৰ বিৰত বয়া লাগিল, ইমান দাউৰা দাউৰিকে ৰান্ধিছো। অৰিজা আৰু এদিন সোপান দেখবাচোন, ইবাৰ বুঢ়া মানুহ খোৱা সপোন নেখিবে, চেংৰা মানুহ খোৱা সপোন দেখবে। বাপ্পা ঐ, মোৰ আগতে মায়ে লক লকে খালাক, এখেতেও ভিতৰুক যাই লক লকে খাইলাক, আমাৰোতো জিভাৰ পানী পৰে না। ইয়ে কৃষ্ণ, আপুনি জেঠীৰ ভাগৰে নাও মান নাখলাক কিয়া? কিয় খামা? জেঠীৰে নাম কৰি আনা বস্তু নাপে খাবা, ও মায়ো কৈছিল খাক চামুচ। এ ৰাম, এনে একো কথা নাই, খাব পাৰিলাহেঁতেন। মায়ো পাৰি বুলি কৈছিল। জেঠী হোৱাৰ পাছত পাৰবতো আপুনি খাবা। ইতাকে আৰু ইট বাচি থকাখিনি আমি নাখাম। মায়ো মোৰ কৰি নাওমান বাতিটোত এচি ৰবা, সেইখিনিকে খাম দে মই। হাতে খাকগে, পাৰবতো খাবা। ও খুৰা, কেনে হৈছিলে? সৌদৰ জীয়েক ধুৰন্ধৰ ছোৱালী, পায়স খুৱাই মোক ভুলাব আহিছো। পুনৰ বিনিময়তে তোৰ চলাহী কথাবাৰ কামত মই ভুল নাযাওঁ। তই যদি ডালে ডালে, ময়ো পাতে পাতে। অ খুৰা, একো নকলাক দুখোনে কেনে হৈছি? ভাল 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 হৈছে, খুব ভাল হৈছে। খুৱাওঁ বুলিয়ে খুৱাইছো, মই নাৰিকেল এটাও চুৰকি দিছো, বৰ সোৱাদ হৈছে। কালি গেলি আৰু এটা বস্তু ৰান্ধি খুৱাম ৰ'ব আপোনাক। নালাগে নালাগে। এ লাগব ৰ'ব, সপানত প কথা। পিতি খাল হৈছে মাগুৰ মাছ পালি ধৈনাই দি ৰান্ধি খুৱাম, সপানত প কথা। মহন্ত দা এতিয়া ক'ত আছে? অফিচৰ কাগজ পত্ৰ গেলা লৈ কিবা চাই আছে। বুজিছে চুতীয়া, লক্ষণ বৰ ভাল নহয়। তাকে ছাৰ, এনেকৈ থাকিলে নহ'ব, গুৱাহাটীলৈ লৈ যাব লাগিব। হাও কালি ৰাতি মই কওঁতে মোক গোটেই গেৰ গেৰে উঠছি, ক'লে কি হ'ল মোৰ, মোৰতো একো হোৱা নাই। মই ক'লো আপুনি দেখোন কথা গেলা পাৰি পাৰি যায়, আৰু গেৰ গেৰে উঠছি। কি পাহৰিলোহে, খাবই পাহৰিলোঁ নে ল'বই পাহৰিলোঁ নে ঘুমতি মাৰিবলৈ পাহৰিলোঁ, মইতো একো পাহৰা নাই। তুমি পাগল? আপোনাক পাগল বুলি কয়? অঁ নহয়, পাগলে আনক পাগল বুলি কয়েই। হা, কি ক'লা, আমাৰ এখেত পাগলা হৈছি? না না, মই সেইটো মিনিঙত কোৱা নাই, মানে মহন্তদাৰ গৰ্ব এটা হৈছে, সেই গৰ্বটো আপোনাৰ হোৱা বুলি তেখেতে ভাবিব, বেমাৰ সেইটোৱে আৰু। হয় দোস্তি, এই চোৱাচোন চোৱাচোন, এখন হোৱাহে তোমাৰ মাটিৰ অংক, কেইদিনমান ছুটি লোৱা। কিয়? মস্ত ছামাৰ ভেকেশ্যন এটা যায় যায়, তুমি মোক সময় নিদিলে হ'বনে এদিনৰ কাৰণে? আমাৰ ছুটিয়াৰটো একে অৱস্থা, দুয়োটা ঘৰত বহি বহি ব'ৰ হৈছোঁ। ময়ো গোটেই ব'ৰ হৈছোঁ। কাইলৈ চাৰিওজনে গুৱাহাটীলৈ যাওঁ? এ নাই নাই, গুৱাহাটীলৈ নাযাওঁ, এই গ'লে তালৈ যাম ন। কওক হে, এই যে ওখ ওখ পাহাৰ, গুৱাহাটীতকে যে ঠাণ্ডা। অ শ্বিলং? অঁ শ্বিলং শ্বিলং। ঠিক আছে, শ্বিলঙলৈকে যাম, অণ্ডা ৱে আমি গুৱাহাটীত সোমাই লৈ তোমাৰ চেকআপ এটা কৰি লৈ যাম। অঁ চেকআপ কৰিবলৈ আকৌ মোৰ কি বেমাৰ হ'ল? এই যে আপুনি অলপ আগতে শ্বিলং শব্দটো পাহৰি গ'ল, সেইটোৱেই বেমাৰ। ক খোৱাৰ
ভাত বাহু তই খা মোলৈ বাহি থ। কিয়? মই পিছত খাম। পিছত? আকৌ পিছত খাবলৈ সময় আছেনে? এই কেইটা বাজিল খবৰ আছেনে নাই? থ তোৰ সময়, ঘড়ী কাটা চাই মানুহৰ ভোক নালাগে। তাতে সেইজনীয়ে পায়সক পা খুৱাই থৈ গ'ল। ওৱাই, ক'ৰ ছোৱালীয়ে পায়স খুৱাই থৈ গ'ল? বৰ দুৰন্ধৰ ছোৱালী অ, মোক পায়স খুৱাই মন ভুলাবলৈ আহিছে। ময়ো ৰামেশ্বৰ হে, ইমান সহজতে গলি যাবলৈ মোক বৰফৰ শিল বুলি ভাবিছে হা? কাৰ কথা কৈছে খোৱাটো? নাম চাম নাজানো, কোনোবা সাউদৰ ছোৱালী বোলে। এই ৰীণা নে কি বুলি মাতি থকা শুনিছিলোঁ। ৰীণা? এই সাউদক চিনি পাওঁ নেকি? এনেই চিনি পাওঁ, মাত বোল তেনেকৈ নাই। বেছি মাত বোল কৰাৰ দৰকাৰ নাই, শুনা মাতো বৰ ধুৰন্ধৰ মানুহ। বাবাৰ মনটো গলাই বুলিহে ভয় ভয় ভাব হৈছে। তই খা মোৰ কাণে বাঢ়ি থ। ঐ বাপে হাত, ঐ ইতাক লাগি এই কঁঠালকেইটাই পাঁচটা কঁঠাল কিনিলোঁ, কিনছো আৰু ৰাইজক খুৱাইছো। মোৰ মাত্ৰ এটাই কথা, যেন কঁঠালৰ কহে খাবি, গুটি কিন্তু থৈ দিবি। আছে দক, আছে দক খুৰা, জাগাৰ গুটি জাগাতে আছে। কঁঠালৰ গুটি মুখত ভৰিছা নেকি? আই কিয় ভৰামে খুৰা, প্ৰথমে কওঁ তোৰ পৰা গুটিটো গুচে লৈছোঁ, গুটি কাঁহীতে আছে, কোহটোৱে ভিতৰত গৈছে। বেছ বেছ, ও কথা লেংকেটো খাব লাগে। আগভাৰ গুটি এটা ভুলতে মোৰ মুখত গেছিল। হাও, ওহেতো মিহাল কৰিছ নেকি? নাই অ নাই অ, হেতু মুখৰ পাবিলে দৈলে ফেলছো। বেছ, ধন্যবাদ চলিয়াই, চলি এনেকৈ হ'ব লাগে। ইতা এটা কাম কৰ, ঐ দুইটা গুটিকেইটা আহান কাঁহীত লৈ ভালকৈ আখলি ফেলে শুখাবা দিগে যা। নিয়ে দাদী, মোৰ কেইটাও ধুয়ান। কাৰ গুটি কোনে ধুৱাই ভাল, নিজৰ গুটি নিজে ধু। আৰু শুন, ইতা কঁঠাল খাই দুই ঘণ্টা সময় তামোল নাখবি। ও কঁঠাল খাই উঠি তামোল খোৱা খুব বয়া, পেট গৰম হৈ মাৰা যাবি ফল। ও খুৰা, ভাত খালা? নাই, সাজি থোৱা আছে, খাম ৰবা। ই আই সাজ লাগবাৰে ওল দুখোন। এই খাম ৰবা হে, সেই ছোৱালীজনীয়ে যে পায়সোপা দি থৈ গ'ল, একদম পেটটো কিবা কিবি কৰি আছে। ৱা খুৰা, ভাত খালা? এই সেই তাকেই কৈ আছোঁ, বুজিছা না, তুমি যে পায়সোপা খুৱাই থৈ গ'লা, পেটটো একেবাৰে কিবা কিবি কৰি আছে, এতিয়াহে খাম। ও ভগৱান ৰক্ষা, এখনি ভাতৰ লগত খাব কি আই? সপানৰে হওক, মাগুৰ মাছৰ জোল আজি পিতি খাল সিঁচিছিল। আমাৰ মাক গেলি ক'ত? জেঠিক গেলি নাই, এইটো মইনা মানুহৰ ভোগ। ৱা খুৰা, খাকগে যাক খাক। আমাৰ মাৰ এনে গেল, যিটো সপানত দেখিম সেইটোহে কৰিব লাগিব। তাক আগৰ পৰা চিনি পোৱা নেকি? হাঁহিলা যে, এখন গাঁৱতে থাকে, ইয়াতে মোৰ ঘৰ, তেখেতে মোক বিয়া কৰিব খুজিছিলে। কি কলা? কালি পুৱা গুৱাহাটীক বেমাৰ দেখাবা নাযাম। কাৰ কি বেমাৰ হৈছে? কেনো ফালতু কথাবোৰ কৈ থাকা? কোক যায়, পাকঘৰলৈ যাম, স্কোৱাছৰ আকাৰটো চাব নালাগিব, মানে মই আকৃতিটো চাব নালাগিব। কি কলি দেউতা? প্ৰথমতে পায়স খুৱাই থৈ গ'ল, তাৰপিছত মাগুৰ মাছৰ জোল, সপোনৰ ভোগ, ধুৰন্ধৰ বস্তু। কি নাম কলি? সেইবোৰ মই সোধা নাই, কিবা ইৰা নে কি বুলি মাতি থকা শুনিছোঁ। পৰহি মালতীক সোধাত ক'লে বোলে সাউদৰ জীয়েক। সাউদৰ জীয়েক? সাউদৰ জীয়েক দুজনী, এজনীক বিয়া দিছে, তাইৰ নাম প্ৰমীলা নে কিবা, পিছজনী প্ৰণামীহে। এই ৰীণা নামৰ কোনো ছোৱালী তেওঁৰ ঘৰত নাই, যা। জানো মোৰ শুনাটো ভুল হ'ব পাৰে, ছোৱালীজনী কিন্তু খতৰনাক বস্তু, একদম চক্কৰত নপৰিবি, তোক মই সোঁৱৰাই থলোঁ। তাত সাউদৰ পৰিয়ালটোৰ লগত মোৰ হাঁহ হেলৰ সম্পৰ্ক নাই, একেবাৰে নকৰিবি। সাউদৰ জীয়েকে
ইয়ালৈ আহি তোক পায়স মাগুৰ মাছৰ জোল নোখোৱাই হ'ব দেউতা। এ তই কাৰোবাৰ বেলেগৰ কথা কৈছ, মই মিছা কথা ক'লো নেকি? আচৰিত কথা, ইমান দিন ইয়াত থাকিলোঁ, গোলাহঁতৰ ঘৰলৈকোতো কোনোদিন অহা দেখা নাই। আহে দে, মালতীৰ লগত যিহে আত্মীয়তাৰ কথা পাতিছে গমেই পাইছোঁ নহয়, সদায় অহা ছোৱালী, ৰীণা ৰীণা বুলি মাতিছে। ৰীণা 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 ৰীতা ৰীণা ৰীতা নেকি বাৰু? অ' হয় হয় ৰীতা। ৰীতা ৰাজবংশীৰ কাম এয়া, কাউদৰ ঘৰ নহয় নেকি? ৰাজবংশী ঘৰৰ ছোৱালী। ভালনে ছোৱালীজনী? ঘৰখন একা? ঘৰখন ভাল, ছোৱালীজনী সাউদৰ জীয়েকতকৈ কাম, সাৱধানে থাকিবি। এই মোক তলাব নোৱাৰো, মম গলা দি গলিবি বুলিহে মোৰ ভয়। পিছত নকবি এজনী ছোৱালীয়ে মোৰ বোৱাৰী হ'ব, এইষাৰ কথা মই ৰাখিব নোৱাৰিম দেই দেউতা। কি ৰান্ধিম হে? মই ৰুটি খুৱাই নাই নেকি? বিজাল ধৰিছি না সঁচাই পাহেছি হে? বিজাল ধৰিছো, ৰুটি বানো হৈ যাব। তৰকাৰীখন কিহে দি বানাও? অমিতা ভাজবা পাৰো, বুটৰ দালিও বানাব পাৰো, আৰু জ্বালা পিঁয়াজ দি স্কোৱাছো ভাজবা পাৰো, কি বানাম কওক? এটা কাম কৰা নহ'লে, জ্বলা পিঁয়াজ দি স্কোৱাছ ভাজিকে বনোৱা নহ'লে, বৰ সোৱাদ লাগিব। হুৰা, এই স্কোৱাছৰ সোৱাদটো কেনেকুৱা আছিল? খালি গম পাব দ। খালে নহয়, চালেই গম পাম। কি ক'লা? মানে এই স্কোৱাছৰ আকাৰটোৱে পাহৰি গ'লো নহয়, দেখা পালেই মনত পৰি যাব। হৰি হৰি কাপা, কালি পুৱা গুৱাহাটীক বেমাৰ দেখাবা নাযাম। কাৰ কি বেমাৰ হৈছে? কিনো ফালতু কথাবোৰ কৈ থাকা, কোক যায়। পাকঘৰলৈ যাম, স্কোৱাছৰ আকাৰটো চাব নালাগিব, মানে মই আকৃতিটো চাব নালাগিব। আহা আহা আহা। যদি মই আপোনাক মাতিলো হক, আপুনি মোক নামাতিলে হক, তাকো এই বৰেৰ পুৱাই পুৱাই, তেতিয়া মোৰ মনটো বেয়া নালাগিবনে হক? মই বুজাই নাছিলো হক, বাৰু তোমাৰ খবৰ কোৱা। বিয়া গেলে সৰু মামাৰ বিয়া, বিয়াত গতাই তেলৰ ভাৰৰ আগা দিনাৰ পে আঠমংলা জগ গেলি কতলো, জানে দেখোন এগিলাচব? জানো জানো জানো, সব জানো। এতিয়া কথা হ'ল, কতলাকুচিৰ ৰীতা ৰাজবংশীয়ে শিৱসাগৰৰ মিহিৰাম চুতীয়াৰ দেউতাক ৰামেশ্বৰ চুতীয়াক পায়স আৰু মাগুৰ মাছৰ জোল খোৱা কথাটো, মানে ৰহস্যটো হেনো বুজিলি হ? সপানৰ ভোগ হে, খুৰা সুধব, খুৰাই সব জানে যা। কি যে হব, ও কি এ খুড়া? নহয় মানে এনে এপাক ওলাই আহিলো বুঝিছা, এই বাবাৰ লগত কথা পাতিলা, তাক আগৰ পৰা চিনি পোৱা নেকি? হাঁহিলা যে, এখন গাঁৱতে থাকে, ইয়াতে মোৰ ঘৰ, তেখেতে মোক বিয়া কৰিব খুজিছিলে। কি ক'লা? মোক কৈছিল তুমি সকলো ফালৰ পৰাই ফিট, খালি তোমাৰ বয়সটো অলপ কম, পঢ়াও আছে, বিএ পাছ, অহা বছৰ এম এ পাছ কৰিম, বিয়া নহ'ল দুখচোন, সাহিত্য চৰ্চা কৰা বন্ধু আনে হ'ল মোক। কোন? আপোনাৰ একমাত্ৰ পুত্ৰ মিহিৰাম চুতীয়াৰ কথা ক'লো আক, বাটে ঘাটে লাগাল পালে মোক জকাই। কি দিয়ক, বেলা দুপাৰ হ'ল দেখো, আজি এনেকেন বাগৰি বাগৰি ঘুমাই থাকব? মস্ত বেদনা লাগছে গাটো। কি গা বেদনা কৰছে দিয়ক? অহ,
হাত ভরি মাথা সব বেদনা করছে। জ্বর হচ্ছে নাকি? জ্বর উঠা নাই দেখো, গা কেউ বেদনা করছে। কেন জানবি জ্বরে উঠবো নাকি? কালি ভাতি বেলা কইবে লম্বা ভাড়া গেছিল। ভাড়া গেছিল লম্বা ভাড়া? হলি কালি দেখুন হাজবেলা 10 টাকাও ইনকাম নহা বলি কছিল দিয়ক। কালি কালি ভাতি বেলা ভাড়া যা নাই দে, পরহিত না গেছিল। পরহিত না রিক্সাই নিয়া নাই, বেশি কষ্ট তো নাই। গা কিয় বেদনা করছে দিয়ক? জ্বর উঠবো হেন পাও, ডাক্তারক দেখাবা লাগব। গার বেদনাতে দেখবি না? জ্বর উঠফা দি, জ্বর উঠলি দেখম দে। আজি রিক্সা নিব না? আজি রিক্সা নিবা পারবার নাই এ। নালগে দিয়ক, আজি জিরলি ভাল পাবো। উঠক মুখা ধোক, মই খানিক চাহ দেও। চাহখানি খাই উঠি নামান ঘুরা ফুরা কর, ভাল পাবো। উঠক। কি সেনেদিন নাহে? ডাক্তারক দেখাবা লাগলি কম টকা লাগে। ওয়াকুতা ডাক্তারক দেখাবা লাগলি বলে 7 দিনমান আগতে নাম লিখে থবা লাগে। ও মাইদিয়াটা কইছিল হয় মু? ও লাগে তে। এই জগতর মাস্টার মাখাক যদি রাতিটোর ভিতরতে ভগবানে ডাক্তার করি দে, আমার দরে দুখিয়া মানু কম ভাল হব। ভগবানে হেনাই দিন নেদে। ডাক্তার, ও ডাক্তার, ডাক্তার, ও বড়ি, এ আমার ডাক্তার নাই নাকি হে? ডাক্তার কোনি ডাক্তারে? এ তোমালকর ইয়াত যে থাকে সাপরকে? ও হেতু আমার মাস্টার দাদা এ। মাস্টার? অ অ অ হয় তো মাস্টার। এই দেখিছানে মই কব লাগে সুতিয়া মাস্টারক বিচাৰি আহা বুলি কলোগে ডাক্তার। মানে কি জানা, আমার এও আর দুষ্টি এই সুতিয়া মাস্টারে মিলি এই হেন সুস্থ হবল মানুহটো ডাক্তার তালে নিয়ে পরিকল্পনা কৰিছে। আপনি মুরুজি দুখ পাইছিল? অ হেবু ভাল পাইছো হে। মই পারি যাব আমার হইছি বলে এরা এই হেদিনা আসলে বড় জোরকে খুনা খাই গেল যে মূরত। এই হেদিনা ইম্পর্টেন্ট শব্দ দুই এটা পাহরিছিল, এবো সব ঠিক হয়ে গেল। গতাই ঠিক হওয়া নাই ডক, ইতে মাস্টার বলে কবা আর ডাক্তার বলে নকলা। অ কলো কলো, এই মানে হেরি হলে এইকেইদিনে এই ডাক্তার ডাক্তার কথাটো ভাবি আছো যে, সেখানে সাকে ভুলতে এই মাস্টার জায়গাতে এই এই ডাক্তার ওলাই। এখন সংসার মাস্টার গিলা যদি গতাই ডাক্তার হবা লাগে কেনায় কথা হব? ভগবানে খেনাই দিন নানে। কি খেনাই দিন নাহে? ডাক্তারক দেখাবা লাগলি কম টকা লাগে। ওয়াকুতা ডাক্তারক দেখাবা লাগলি বলে 7 দিনমান আগতে নাম লিখে থবা লাগে। ও মাইদিয়াটা কইছিল হয় মু? ও লাগে তে। এই জগতর মাস্টার মাখাক যদি রাতিটোর ভিতরতে ভগবানে ডাক্তার করি দে, আমার দরে দুখিয়া মানু কম ভাল হব। ভগবানে হেনাই দিন নেদে। ও খুড়া, সুসা কথা কইছো মই, আপনি ঘর গেলি যাক, বেমারটো দেখে আওকগে। এবো ভাল পাইছো নহয়? ও এ হেই নহয়, এ করি আছেন না কি? কেয়ার পাই তোমালে ফোন চোন করি আছেন না? কেয়ার পাই? ও কেয়ার পাই মুখ আকো কে ফোন করবো? হে হরি, নিজর মানুষটোয়ে বারো নিজর মানুষজনলে ফোন নকৰিব নেকি? হরি হরি কপাল। হুয় খুড়া, আপনার বেমার তো বয়াকে পাইছি হে, আপনি ভালকে যাই দেখে লক। যাক যাক। আপুনি এতিয়ালৈকে ওলোৱাই নাই যে? ওলাইনো কি কৰিব? উখৰাম কিয় গুৱাহাটীলৈ? গুৱাহাটী কাক লৈ যাব? কি কৈ আছে আপুনি হে? কিয় দোষ্টিক গুৱাহাটী লৈ যাব নালাগিব? আপোনাৰ দোষ্টি ঘৰত থাকিলেহে। ঘৰত নাই কলে এৰা, মাথা গৰম কৰা কথা নকবা, আহি থাকা। এৰা ৰবচোন ৰবা ৰবা, তুমি এইটো কি ঘৰত কথা ক'লা? মই তোমাক মিঠা সুৰতে কৈছো আহা। এৰা তুমি মোৰ লগত কাজিয়া কৰিবা নেকি? কাজিয়া নকৰো হে, ঘৈণীয়াজনী উৎকণ্ঠাৰ ঘৰত ৰৈ আছে নহয়, তোমাক নিবলৈ আহিছো ব'লা। অ মোক থানালৈকে যায় মনে যাওঁ। আৰে বৰ
সরলা কায় আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আর জুনিয়র হর্লিক্স।